ইতিহাস সাক্ষী আছে নিমখৰ কেতিয়াও পোক পৰুৱাই ধৰিব নোৱাৰে কিন্তু মিঠাই প্ৰতিদিনে পৰুৱাই ধৰে চাকি জ্বলাই মৃত ব্যক্তিক দাহ কৰা হয় কিন্তু মমবাতি নুমুৱাই জন্মদিন পালন কৰা হয় সঁচাকৈয়ে অদ্ভুত মানুহে পোন বাটেৰে খোজ কাঢ়িব নিবিচাৰে আৰু বেকা বাটৰ প্ৰতি সকলোৰে আগ্ৰহ বেছি সেইবাবেই মদ বিক্ৰেতাজন কাৰো ওচৰলৈ যাব নালাগে আৰু গাখীৰ বিক্ৰী কৰাজনে বজাৰলৈ যাব লাগে আমি সদায় গাখীৰ বিক্ৰেতাজনক কওঁ গাখীৰ পানীৰ লগত মিহলি নহয় কিন্তু মানুহে মদৰ লগত পানী মিহলাই দিয়ে তিনি প্ৰকাৰ মানুহৰ গৌৰৱ বেছি যদি অধিক শিক্ষিত হয় অধিক ধুনীয়া হ'লে আৰু যদি হঠাতে ডাঙৰ মানুহ হয় ৰেষ্টুৰেণ্টৰ খাদ্য যিমানেই বিখ্যাত আৰু দামী নহওক কিয় মাকৰ হাতৰ ৰন্ধা কাৰো লগত তুলনা নহয় সুখী হোৱাৰ মূল মন্ত্ৰ যাৰ লগত মনৰ মিল নাই তাৰ লগত সম্পৰ্ক নাৰাখিব য'ত আপোনাৰ মূল্য নাই তালৈ নাযাব বুজি নোপোৱা মানুহক পতিয়ন নিয়াবলৈ চেষ্টা নকৰিব হজম কৰিব নোৱাৰা বস্তু নাখাব সঁচা কথা ক'লে খং উঠা মানুহৰ লগত কথা নাপাতিব জীৱনৰ সমস্যাবোৰ ভাঙি নাযায় আনৰ দুখ কষ্টত কেতিয়াও আনন্দ প্ৰকাশ নকৰিব বতৰৰ দৰে সলনি হোৱাসকলৰ লগত বন্ধুত্ব নকৰিব কোনোবাই সন্দেহ কৰিলে দুখ নকৰিব মনত ৰাখিব সোণ বা হীৰা আচল নে নকল সকলোৰে সন্দেহ হয় কিন্তু লোহাক কোনেও সন্দেহ নকৰে ব্লেডখন যিমানে চোকা হ'লেও কিন্তু গছ কাটিব নোৱাৰি কোঠাৰখন অতি শক্তিশালী হ'লেও কিন্তু চুলি কাটিব নোৱাৰি এনেদৰে প্ৰতিটো বস্তুৰ নিজৰ নিজৰ কৰ্মক্ষেত্ৰত গুৰুত্বপূৰ্ণ প্ৰতিজন মানুহৰে অন্য প্ৰতিভা আছে গতিকে আনৰ ওপৰত নিৰ্ভৰ নকৰি নিজৰ দক্ষতা আৰু অভিজ্ঞতাক মূল্য দিয়ক আনকি জীৱ জন্তু আৰু চৰাইবোৰেও ইজনে সিজনক বুজি পায় আৰু মানুহ যি সদায় আনক তললৈ নমাই দিয়াৰ সুযোগ বিচাৰে জীৱনটো হেৰাই গৈছে মৃত্যুৰ বাবে সুখ হেৰুৱাই দুখৰ কাৰণে প্ৰেম হেৰাই যায় অভিনয়ৰ পৰা আৰু বন্ধু বান্ধৱীও হেৰাই যায় অহংকাৰৰ বাবে ৰূপ যৌৱন অৰ্থ এইবোৰ আপোনাৰ অস্থায়ী যোগাযোগ সময়ৰ লগে লগে যাব কিন্তু আপোনাৰ ব্যৱহাৰ আপোনাৰ চিৰন্তন পৰিচয় যিটো মৃত্যুৰ পিছতো সকলোৰে স্মৃতিত থাকিব জীৱনত যিজনক আপুনি বহুত ভাল বন্ধু বুলি ভাবে তেওঁ ঠগিব আপুনি নিজতকৈ বেছি ভালপোৱাজনক অৱহেলা কৰিব আৰু আপুনি বেছি বিশ্বাস কৰা ব্যক্তিজনে এদিন আপোনাৰ বিশ্বাস ভাঙি পেলাব আনৰ উপকাৰ কৰাটো ভাল কিন্তু নিজকে অসুৰক্ষিত ৰখাটো ভাল নহয় কেতিয়াবা আপুনি যিমানেই ভাল নহওক কিয় আনৰ বাবে নিজকে যিমানে ত্যাগ নকৰক কিয় আপুনি কেতিয়াও কিছুমান মানুহৰ বাবে ভাল হ'ব নোৱাৰে নখ দীঘল হ'লে নখ কাটিব লাগে আঙুলি নহয় ঠিক তেনেকৈ সম্পৰ্কত ভুল হ'লে ভুলটো ভাঙিব লাগে সম্পৰ্ক নহয় সফলতা স্থায়ী নহয় বিফলতা মৃত্যু নহয় আচল কথাটো হ'ল সাহস থকা বিষাক্ত সাপক মানুহে যিমান ভয় কৰে বন্ধুত্বৰ আৱৰণত বিষ জমা কৰা সকলোকৈ সিমানেই ভয় কৰে কাৰোবাক পানী আনিবলৈ পঠালে তেওঁ প্ৰথমে নিজেই খাব আৰু তাৰপিছত আপোনাৰ বাবে আনিব এই জীৱন বন্ধু প্ৰথমে সকলোৱে নিজৰ বাবে জীয়াই থাকে তাৰপিছত আনৰ বাবে চিন্তা কৰে এসময়ত যিজনৰ বাবে আপুনি গুৰুত্বপূৰ্ণ আছিল তেওঁৰ বাবে যদি আপুনি হঠাৎ গুৰুত্বহীন হৈ পৰে তেন্তে উপলব্ধি কৰক যে আপুনি তেওঁৰ বাবে কেতিয়াও গুৰুত্বপূৰ্ণ নাছিল মানুহ ধুমুহাৰ দৰে আহিব আৰু যাব আপুনি মাথো স্থিৰ হৈ চাই থাকক আচলতে কোনেও কাকো পাহৰিব নোৱাৰে প্ৰয়োজনৰ সময়তহে যোগাযোগ বন্ধ কৰে সময়ত কোন আগুৱাই যাব আৰু কোন পিছ পৰি থাকিব সকলো কথাই কয় বেছি অহংকাৰ কেৱল মূৰ্খইহে কৰে পৃথিৱীৰ আটাইতকৈ নিষ্ঠুৰ মানুহজনেই হ'ল কাৰোবাক নিজৰ প্ৰয়োজনত ব্যৱহাৰ কৰি প্ৰয়োজন শেষ হ'লে আঁতৰি যোৱা যিমানেই পৰিস্থিতি আৰু সময় জটিল হৈ পৰিব সিমানেই মানুহক চিনি পাবলৈ শিকিব জীৱনত এবাৰ অকলশৰীয়া হৈ চাওক যে এই পৃথিৱীত কোনেও কাৰো নহয় সকলোৱে সময়ৰ প্ৰয়োজনত আপোনাৰ ওচৰলৈ আহিব কিছুমান আগ্ৰহৰ বাবে কোনোবা আৱেগৰ বাবে আনৰ দয়াত ভোজ ভাত খোৱাতকৈ নিজৰ উপাৰ্জনৰ পৰা জ্বলি যোৱা ৰুটি খোৱাই ভাল আপোনাৰ আচৰণে নিৰ্ধাৰণ কৰিব আপুনি কাৰ হৃদয়ত থাকিব বাৰে বাৰে দেখুৱাৰ পিছত যদি কোনো ব্যক্তিয়ে ভুল কৰে তেন্তে সেয়া তেওঁৰ দুখ নহয় তেওঁৰ অভ্যাসহে বহুতে আপোনাক জ্ঞান দিব কিন্তু কোনেও আপোনাক লগ নিদিয়ে দুখীয়াক অৱহেলা নকৰিব কাৰণ ধনী হ'বলৈ বহুত সময় লাগে কিন্তু দুখীয়া হ'বলৈ বেছি সময় নালাগে সময়ে যি লাগে তাতকৈ বহু বেছি উভতাই দিয়ে অপেক্ষা মাথো ধৈৰ্যৰ যদি কেতিয়াবা আপোনাৰ ঘৰৰ সমস্যা সমাধান কৰিবলৈ বাহিৰৰ মানুহ তৃতীয় পক্ষৰ প্ৰয়োজন হয় তেতিয়াহে আপুনি বুজিব যে আপোনাৰ পৰিয়ালটো এতিয়া পৰিয়াল নহয় ধ্বংস হৈ গৈছে সাপ আৰু গছৰ ৰং একেই যেনেকৈ চৰাইও অনবৰতে ঠগ খাই থাকে ঠিক তেনেদৰে অমানৱক মানুহৰ দৰে দেখাত একেই কিন্তু ভাল মানুহবোৰক প্ৰতাৰণা কৰা হয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ